Thank you. আৰু মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ভিডিঅ'টি বহুত বেছি স্পেচিয়েল হ'বলৈ গৈছে কাৰণ মই আজি পিন্ধিম ডাক মাডা ড্ৰেছ মানে গাৰুসকলৰ ট্ৰেডিশ্যনেল ড্ৰেছ গতিকে বহুত এক্সাইটেড হৈ আছিল কাপোৰযোৰ পিন্ধিবলৈ এজনী ছোৱালী মোক পিন্ধাই দিব আৰু আমি যাম সেই ড্ৰেছযোৰ পিন্ধি ধুনীয়া জেগালৈ চৰ প্লেনিং কৰিছোঁ লগতে গাৰো ছোৱালী দুজনী মানে আমাৰ লগত যাব গতিকে ভিডিঅ'টো চাই থাকিব দেই মিছ নকৰিব আৰু আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইযোৰ হৈছে গাৰুসকলৰ ধুনীয়া ট্ৰেডিশ্যনেল ড্ৰেছ জাক কোৱা হয় ডাকমণ্ডা এইবিলাক হৈছে গহনা পাতি এতিয়া ছোৱালীজনীয়ে মোক পিন্ধাই দিব আপোনালোকৰ চাই থাকিব দৰে কেনেকুৱা দেখা হয় মৰা আৰু মই চৰাইৰ পাখি সেইটো মূৰত গুচি লয় সোপা বান্ধি ত' সেয়া আৰু পিন্ধি চাওঁ দিয়াচোন বাৰু কেনেকুৱা কেনেকুৱা মন যায় বেলেগ বেলেগ ড্ৰেছ পিন্ধিবলৈ আৰু তাই মোক ইমান গৰমৰ মাজতো পিন্ধাই দি আছে সাংঘাতিক গৰম গুৱাহাটী আমাৰ অসমত কেনেকৈ গৰম নাজানো মেঘালয়টো কিন্তু তামান গৰম মানুহে ভাবে ইয়াত ঠাণ্ডা বুলি কিন্তু একদম নহয় ইয়াততো খুব গৰম ৰেডি হৈ গৰমৰ পাছলৈ ওলাইছে মোৰ হাজবেণ্ড আৰু মোক জোকাইছে চৰাই বা যা পাখি চাখি মূৰত লগালেও ক'ত যাওঁ বোলে আৰু সেয়াই আৰু ভাল লাগিব বহুত ভাল লাগিছেও ড্ৰেছযোৰ পিন্ধি দেখাত কেনেকুৱা দেখিছে নাজানো কিন্তু বেলেগ এযোৰ ড্ৰেছ পিন্ধাৰ কাৰণে ম মোৰ ভাল লাগিছে ইউনিক ড্ৰেছ আজি ফাৰ্ষ্ট পিন্ধিলোঁ ওলাই গ'লোঁ আমি সকলোৱে আৰু এনেকুৱা ধুনীয়া বতৰ ৰ'দ দিছে যদিও ধুনীয়া বতাহ দি আছে তাতে আকৌ গাড়ীত বহিলেতো এনেস্থা ধোৱাৰ পৰাই ভাল লাগে ৰাস্তা পদূলিও ধুনীয়া ধুনীয়া ঘন সেউজীয়াৰ মাজেৰে আমি গৈ আছোঁ কৈ আছোঁ এফালে ইহঁতে বতাহ লগাৰ পিছত মানে কেইটামানে পাছ ল'ৰা ছোৱালীকেইজনে টোপনিয়াব ধৰিলে কিন্তু মই টোপনি নাযাওঁ কাৰণ এইটো দিন মোৰ কাৰণে বহুত বেছি স্পেচিয়েল কাৰণ মেঘালয় য'ত যিমান দিন ফুৰিলোঁ এইটো হৈছে লাষ্ট মোৰ ট্ৰিপ ত' তাৰপিছত কেতিয়া আহিম নাজানো চ' মই পূৰা এনজয় কৰিছোঁ বেলেগে টোপনি যাওক নাযাওক কথা নাই মই টোপনি নাযাওঁ মই পূৰা যাওঁ চাইছোঁ চাৰিওফালে ৰাস্তাবিলাক ধুনীয়া ধুনীয়া গছ গছনিবিলাক আৰু ইয়াতে মানে আহিলে এনেও ধুনীয়া লাগে টোপনিটো দূৰৰে কথা মোৰ যিমান ঘূৰালেও মানে হেঁপাহ নপলায় জাৰ্নিটো অলপ লং আমি এটামান বজাতে ঘৰ পৰা ওলাই আহিছোঁ যিহেতু আমি য'লৈকে যাম সেইটো পিকনিক প্লেচ হয় আৰু অলপ টাইম ল'ব সেইকাৰণে আৰু এই চাওক ন ৰাস্তাটো ইমান ধুনীয়া সৰু ৰাস্তা তাতে আকৌ একদম শৃংখল ৰাস্তা মানে অলপমান গাত গাত চাত নাই আৰু ধুনীয়া ৰাস্তা ভালে লাগে কিবা ট্ৰেভেল কৰি তো ওপৰৰ আমি যিমান আগুৱাই গৈছোঁ সিমানে ওপৰৰ ফালে গৈ আছোঁ মানে তেনেকুৱা ইফালে ছোৱালীজনীক মই সুধি আছোঁ তুমি আগতে কেতিয়াবা ইফালে আহি পাইছিলা নহয় তাই কৈছে ইয়েছ আই চি ইন বিফৰ ত' মানে ইংলিছত আৰু ভঙা ভঙা হ'লেও ইংলিছ কৈ কৈ তাৰ লগত কথা পাতি আহি আছোঁ কাৰণ তাই বুজি নাপায় হিন্দী অসমীয়া মই বুজি নাপাওঁ গাৰু তো ইংলিছতে আৰু যি পাৰোঁ তেনেকৈ কথা পাতি পাতি আহি আহি আমি পাই যাম এতিয়া আমাৰ ডেষ্টিনেশ্যন মানে পিকনিক চ'ত আমি আজি প্লেনিং কৰিছোঁ অহাৰ কাৰণে খুব ধুনীয়া জেগা কি ক'ম আপোনালোকে দেখিলে মানে ভালে লাগি যাব আৰু অসমত হোৱা হ'লে মানে কি যে ভাল লাগিব এইফালে দেখিছে ন এই নদীটো যে পানীবিলাক ক'লা ক'লা হৈছে গাৰ্ডাঙৰ বহুত বেছি মাছ আছে কিন্তু এতিয়া তাৰ বস্তু ভাল মাছবিলাক নেচাৰ নেচাৰেলি হয় কিন্তু কোনো ধৰিব নোৱাৰি জৰিমনা ধৰিব লাগে যদিও কোনোবাই মাছ ধৰে পোৱা ইমান ধুনীয়া জেগা কি ভৰা ভৰা গছ সঁচাকৈ মন মানে শান্তি লাগি যায় এনেকুৱা ধুনীয়া জেগা দেখিলে ইয়াতে মানুহবিলাক আহি আছে ল'ৰাবিলাকে পূৰা আহি আছে সিহঁতে মানে জেগা চাইছে নাচাইছে নাজানো কিন্তু ইয়াতে বহি ইয়াৰে ফিল্ডটো লৈ পেলাই পূৰা কিবা কিবি খাই আছে বিয়াৰ চি আৰ ছোৱালীকেইজনীয়ে ইয়াতে বহি ঠাণ্ডা খাই আছে সিহঁতে সেইবিলাক বেয়া বস্তু খা নাই ভাল বস্তু খাই ধুনীয়া ফিল্ড লৈছে ইয়াতে আৰু আগৰফালে ঘন জংঘল গছ গছনিবিলাক এনেকুৱা ধুনীয়াকৈ মানে প্ৰকৃতি সজাইছে সঁচাকৈ মানিব লাগিব ইয়াত প্ৰাকৃতিক দৃশ্যবিলাক দেখিলে মন প্ৰাণ সঁচাকৈ ভৰি যায় তো চাওকচোন ইমান ধুনীয়া জেগাত আমি আছোঁ বিশ্বাসে হোৱা নাইৰে মই ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি তেনেকৈ অহাৰ কাৰণে সকলোৱে চাই আছে কাৰণ ট্ৰেডিশ্যনেল পিন্ধ ড্ৰেছ পিন্ধিছে নাহে মানুহবিলাকে মই আহিছোঁ গম পাইছে চাগে বেলেগ ক'ৰবাত বেলেগ খায়েই সেইকাৰণে তেনেকৈ পিন্ধি আহিছে তো মই লাজ চাইজ কৰা নাই পূৰা উঠিছোঁ ফটো চটো যি কৰিব লাগে কৰিছোঁ জাগাও চাইছোঁ পূৰা ড্ৰেছযোৰ কমফৰ্টেবল আছে ইমান হেভি ড্ৰেছ মা চাইছোঁ সেইফালে ছোৱালীকেইজনীক তাৰমানে ফূৰ্তি সিহঁতে তেনেকৈ ওলাই নাহে ঘৰৰ পৰা চানডে' হ'লে গীৰ্জাত চাৰ্চত যায় কাৰণ খ্ৰীষ্টান সিহঁতে চাৰ্চত যায় বাকী ইণ্ডিয়ান স্কুলত যায় আৰু তেনেকৈ মানে ঘূৰি ফুৰি তেনেকৈ নাথাকে ঘৰৰ মানুহেও এনেকৈ লৈ নাযায় বোলে মই সুধিছিলোঁ ইমান ধুনীয়া ধুনীয়া জেগা আছে তহঁতে কেতিয়াবা আহি পাইছেনে নাই এইবিলাক চাব সিহঁতে কৈছে নাই চাব নাহে বোলে এইবিলাক কোনোদিনে দেখা নাই কিন্তু সিহঁতৰ ৰুমৰ পৰাও মানে ঘৰৰ পৰাও ইমান বহুত বেছি দূৰ নহয় এইবিলাক জেগা মই যিমানবিলাক জেগা ঘূৰিছোঁ সিহঁতে মানে ঘূৰা নাই মই ফটোবিলাক দেখাওঁ সিহঁতক বোলে এইবিলাকত গৈছেনে কিন্তু কোনোদিনে যোৱা নাই বুলি কয় সেইকাৰণে লৈ আহিলোঁ ত' ইমান ধুনীয়া জেগাডোখৰ আমি চালোঁ ঘূৰিলোঁ বহুত ফূৰ্তি কৰিলোঁ আপোনালোককো দেখালোঁ এতিয়া লাহে লাহে ঘৰলৈ যাম আৰু আগতে এখন দলং আছে সেইখিনিত চাম আৰু এইখন হৈছে ফিল্ড হয় ইয়াতে খেলা খেলাই গাৰো ল'ৰা ছোৱালীবিলাকে বিশেষকৈ ল'ৰাবিলাকে কাম চাম তেনেকৈ নকৰে নে ইয়াতে ছোৱালী প্ৰধান দেশ হয় গতিকে ছোৱালীবিলাকে সকলো কাম কৰে ল'ৰাবিলাকে খালী খেলি থকাই মই দেখা পাওঁ बेसि भाग टाइम खेलिए फुटबॉल फुटबल खेल बहुत इंटरेस्टेड है, है আৰু এইখিনি মানে এইখিনি গধূলি হৈছে ন এতিয়া সকলোবিলাক আহি আছে মানুহবিলাকে বতাহ খাব ধুনীয়া বতাহ বলি আছে আৰু এই নদীৰ তলত মানুহবিলাকে পূৰা গা ধুই আছে একদম কাপোৰ লাজ নকৰে বিন্দাজ গ কাঢ়ি থাকে কাপোৰ চাপোৰ খুলি পেলাই ময়ো চাই আছোঁ সিহঁতক মানে ছোৱালীকেইজনীমান ধুনীয়া ধুনীয়া ছোৱালী আমি চাই আছোঁ পুৰা সিহঁতক কিন্তু সিহঁতে একদম লাজ কৰা নাই ত গধূলিও আহিল সিহঁতক চাৰেকিলে নহ'ব সিহঁতে তেনেকৈ গা ধুই ধুই মানে একদম অভ্যাস হৈ গৈছে ইয়াতে মই দেখিছোঁ বাথৰুম নাথাকে সকলো ৰাস্তাৰ কাষতে গা ধুৱে আৰু মোৰ মানুহজনে ফটো এটা নুঠিলে মোক বহুত ফটো তুলি দিলে চবকে ফটো তুলি দিলে ফটোগ্ৰাফাৰ হৈ থাকিল কিন্তু এটা ফটো নুঠিলে কেইটামান জোৰ কৰি পেলাই ফটো উঠাই উঠাইছোঁ কিন্তু একেলগে দেখিছে গধূলিও আহিল আৰু পৰিৱেশটো খুবেই ধুনীয়া লাগিছে যাবলৈ একেবাৰে মন জনা সিহঁতেও কৈছে আৰু অলপ থাকোঁ কিন্তু মানুহজনী নুশুনে কৈছে মানে ছোৱালীকেইজনীক লয় জানো মাক বাপেকে চিন্তা কৰিব সেইকাৰণে আমি সোনকালে ইয়াৰ পৰা যোৱাটোৱে ভাল হ'ব থেংক ইউ মেঘালয় ইমান ধুনীয়াকৈ মোক জেগাবিলাক দেখুৱালা মানে তোমাৰ জেগাবিলাক চালোঁ খুব ধুনীয়া তুমি মেঘালয় আকৌ আহিম কেতিয়াবা এতিয়া আৰু বহুত মিছ কৰিম ইয়াৰ বতাহ ইয়াৰ প্ৰাকৃতিক দৃশ্যবিলাক নিজৰাবিলাক মানুহবিলাক সকলোকে বহুত মিছ কৰিম এনেদৰে আহি পালোঁ মোৰ ৰুম ৰাস্তা আহোঁতে কিবা কিবি খালোঁ আৰু অলপ জামতো ফুচিলোঁ সেইকাৰণে খুব ভাগৰো লাগিছে এতিয়া আমি শুই যাম গুড নাইট বাই বাই টেক কেয়াৰ লাভ ইউ অল এণ্ড প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল